কলিয়াবৰৰ মিছা দলঙত অঘটন। দলঙৰ পৰা পানীত পৰিল সাক্ষী পাণ্ডে নামৰ এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰী। টিউচনৰ পৰা ঘৰলৈ গৈ থাকোঁতে গাড়ীৰ খুন্দাৰ পৰা বাচিবলৈ চেষ্টা ছাত্ৰীগৰাকীৰ। লেহেমীয়া গতিত চলি থকা ফ'ৰলেনৰ কামৰ ফলত জৰাজীৰ্ণ দলঙৰ পৰা সৰি পৰিল সাক্ষী পাণ্ডে নামৰ দশম শ্ৰেণীৰ ছাত্ৰীগৰাকী। ততাতৈয়াকৈ ছাত্ৰীগৰাকীক চিকিৎসাৰ বাবে কলিয়াবৰ মহকুমা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। ঘটনা হৈছে মানে তেওঁলোকে মানে টিউচনৰ পৰা আহি আছিলে, আহি থাকোঁতে দলং ক্ৰছ কৰাৰ সময়তে মানে গাড়ী এখন আছিলে, ডাঙৰ গাড়ী, গাড়ীখন মানে চপাই দিওঁতে মানে আগফালে আৰু গাড়ীত হেৰি নাছিলে, গাড়ীৰ ওপৰত জাম হৈ গৈছিলে, তেওঁ মানে শ্লিপ খাই দলঙৰ পৰা পৰি গৈছিলে। মানে নামটো আছিলে সাক্ষী পাণ্ডে, ক্লাছ টেন, টেনত পঢ়ে, আমাৰ লগতে পঢ়ে, ক্লাছমেট হয় মোৰ। আমাৰ টিউচন আছিলে, মিছা দলং আউটপোষ্টৰ ফ্ৰণ্টতে হয়, গাড়ী চপাই দিছিলে। ৰাস্তাটো বেয়া মানে, সেইকাৰণে ব্ৰিজটো ইমান ভাল নহয় আৰু চ' সেইকাৰণে চপাই দিছিলে গাড়ীটো। দলঙৰ কাম কৰি আছে নেকি? কাম চলি আছে, অঁ কাম চলি আছে। কলিয়াবৰৰ পৰা পাৰ্থপ্ৰতিম হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।